ৰিতু কাৰ প্লেছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকক আমাৰ ইয়াত থকা কেইখনমান সৰু গাড়ী অৰ্থাৎ ৱেগনাৰ জাতীয় গাড়ী ডিটেইলছ দিম। ৱেগনাৰ চেলেৰিঅ' এনেকুৱা গাড়ী কেইখনমানৰ আপোনালোকক ডিটেইলছ দিম। বলক আমি আৰম্ভ কৰোঁ ভিডিঅ'টো। এইখন আছে চেলেৰিঅ' 2015 মডেল। গাড়ীখন VXI কিলোমিটাৰ ৰান কৰিছে মোটামুটি 40,000 ধৰি লওক। মই কিলোমিটাৰটো চোৱা নাই যিহেতু এইটো ভিতৰতো এনেকুৱা ধৰণৰ গাড়ীখনৰ VXI হয়। AC আছে, পাৱাৰ ষ্টেৰিং আছে, চাৰিটা উইণ্ড' পাৱাৰ, ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী, কাগজ পত্ৰ সকলো দায়িত্ব আমাৰ, সেইবিলাক আপোনালোকৰ নামত কৰি দিয়ালৈকে সকলো আমাৰ। সম্পূৰ্ণ অৰিজিনেল কালাৰত আছে গাড়ীখন। গাড়ীখন আপোনাৰ স্ক্ৰেচিছ এনেকুৱা একো নাই। 2 বছৰ ফাইনেন্স কৰি দিব পৰা যাব গাড়ীখন। গাড়ীখন 15 চনৰ হয়, 2.5 বছৰ ফাইনেন্সত গাড়ীখন ল'ব পাৰিব। 1.5 লাখ টকা ডাউন পে'মেণ্ট কৰিলে আপোনালোকে গাড়ীখন ঘৰলৈ লৈ যাব পাৰিব। চেলেৰিঅ' VXI। নেক্সট এখন আছে ইগনিছ 2017ৰ গাড়ী। এলয় হুইল আলফা মডেলৰ এলয় হুইল ফিটিং কৰা আছে গাড়ীত। মিউজিক ছিষ্টেম আছে। এখন ছিগমা মডেল হয়। 36,000 কিলোমিটাৰ চলিছে। ইণ্টেৰিয়ৰটো এনেধৰণৰ। গাড়ীখন 36,000 কিলোমিটাৰ ৰান কৰিছে। মই ভালদৰে দেখাই দিছোঁ আপোনালোকক। আহক আপোনালোকে গাড়ীখন ইয়াত চাই ল'ব পাৰিব। সম্পূৰ্ণ অৰিজিনেল পেইণ্টত আছে গাড়ী। গাড়ীখনৰ আমি দাম ৰাখিছোঁ 4,80,000 টকা। তাতে অলপ নিগ'চিয়েশ্যন কৰি দিব পৰা যাব। পেপাৰ্ছ সম্পূৰ্ণ দায়িত্ব আমাৰ। এক্সিডেণ্ট, ৰিপেইণ্টিং, মাৰ খোৱা এনেকুৱা ধৰণৰ কোনো নাই, সেইটো আমি গেৰাণ্টি দিব পাৰিম। ইঞ্জিন গিয়াৰ বক্সৰ 2 বছৰৰ গেৰাণ্টি পাব আমাৰ ফালৰ পৰা। গাড়ীখন পেট্ৰল হয়। এইটো চাওক এলয় হুইলটো, যিটো আলফা মডেলৰ কোম্পানীৰ পৰা আহে, সেইটো আফটাৰ মাৰ্কেট ফিটিং কৰা আছে। চ' নেক্সট আমি আৰু এখন দেখাম ৱেগনাৰ। এইখন ৱেগনাৰ 2019 মডেলৰ, 36,000 কিলোমিটাৰ চলিছে, 1.2 VXI। গাড়ী স্পেয়াৰ টায়াৰ ইউজ কৰা নাই। বাম্পাৰটো বাম্পাৰ অৰিজিনেল প্ৰিণ্ট। গাড়ী শ্ব'ৰুম কণ্ডিশ্যনত আছে। আৰু ভিতৰটো মই দেখাই দিওঁ। AC হিটাৰ, মিউজিক ছিষ্টেম, সকলোবিলাক গাড়ীত ফিটিং আছে। ভিতৰটো মই আপোনালোকক দেখাই দিছোঁ। ছিট কভাৰ, লেডাৰ ছিট কভাৰ লাগি আছে। ডুৱেল টোন ইণ্টেৰিয়ৰ হয়। আপোনাৰ গাড়ী অৰিজিনেল কালাৰত আছে। গাড়ীখনৰ আমি দাম ৰাখিছোঁ 580 ৰাখিছোঁ। আহিব, আহিলে আমি দামটো অলপ নিগ'চিয়েশ্যন কৰি দিম। আৰু ফাইনেন্সত লওঁ বুলি ভাবিলে আপোনালোকে 2 লাখ টকা ডাউন পে'মেণ্ট কৰি গাড়ীখন ঘৰলৈ লৈ গুচি যাব পাৰিব। গাড়ী একদম নতুন কণ্ডিশ্যনত আছে। ইঞ্জিন গিয়াৰ বক্সত 2 বছৰ আমি গেৰাণ্টি দিম। নেক্সট আৰু এখন আমাৰ ওচৰত ৱেগনাৰ আছে। এইখন 2018ৰে হয়। 24,000 চলিছে। এইখনৰো স্পেয়াৰ টায়াৰ ইউজ কৰা নাই। কালাৰটো চিলভাৰ। এইখন 1000 CC, 998 CC হয়। এইখন আপোনাৰ 1000 CC, 1.0 লিটাৰ। এখন 1.0 হয়। মিউজিক ছিষ্টেম, AC হিটাৰ, মিউজিক ছিষ্টেম সকলো কাম কৰি আছে। লেডাৰ ছিট কভাৰ লগোৱা আছে, গ্ৰাছ মেট লগোৱা আছে, স্পইলাৰো লগোৱা আছে গাড়ীখনত। গাড়ীখন খুব ভাল কণ্ডিশ্যনত আছে। বেক ভিউটো মই আপোনালোকক দেখাই দিছোঁ। বেক ছাইডৰ পৰা এনেকুৱা। এইখনৰ আমি দাম ৰাখিছোঁ 5,70,000। নিগ'চিয়েবল, এইটো আপোনাৰ অলপ চলপ নিগ'চিয়েশ্যন কৰি দিব পৰা যাব। 2 লাখ টকা ডাউন পে'মেণ্ট কৰিলে আপোনালোকে গাড়ীখন ঘৰলৈ লৈ যাব পাৰিব। আৰু যদি কেছত পাৰ্চেছ কৰোঁ বুলি কয়, কেছতো পাৰ্চেছ কৰিব পাৰিব। আৰু ফাইনেন্সত লওঁ বুলি ক'লে ফাইনেন্সতো ল'ব পাৰিব। গাড়ীখন খুব সুন্দৰ হৈ আছে। আহক চাওক, টেষ্ট ড্ৰাইভ কৰক, আপুনি সন্তুষ্ট হওক, তাৰপিছত আপোনালোকে আমাৰ পৰা গাড়ী কিনিব। যে আমি কৈছোঁ আৰু আপুনি মানি লৈছে সেইটো নহয়। মেকানিক আনি চাই যেনেধৰণে চাই তাত আমাৰ কোনো আপত্তি নাই। আপুনি ভেৰিফাই কৰি লওক, তাৰপিছত আপোনালোকে গাড়ীখন আমাৰ পৰা পাৰ্চেছ কৰিব পাৰিব। নেক্সট আমি দেখাম আপোনালোকক আৰু এখন ৱেগনাৰ। এইখন মিডিয়াম মডেল ৱেগনাৰ, কে-ছিৰিজ ইঞ্জিন হয়, 2014 বা 2015 মডেলৰ VXI হয়। গাড়ী সম্পূৰ্ণ অৰিজিনেল পেল, চকা 4টা,
অলপ পাতলা হৈ আছে যিহেতু গাড়িখনে 38,000 মান ৰান কৰিলে চকা চাৰিটা আমি নতুন লগাই দিম বডিত এনেকুৱা স্ক্ৰেচেছ স্ক্ৰেচেছ একো নাই গাড়ি খুব ভাল কণ্ডিশ্যন হয় যদিহে আপোনালোকে গাড়িখন লওঁ বুলি ভাবে আহক আহি একবাৰ চাওক স্ক্ৰীনত নম্বৰ দিয়া থাকিব আমাৰ স্ক্ৰীনত দিয়া নম্বৰত ফোন কৰিলে আপোনালোকক আমি ডিটেইলছ দি দিম আপোনালোকে আহক আহি গাড়িখন চাওক যদিহে পচন্দ পায় তেনেহ'লে আমাৰ লগত কথা পাতক আমি ইয়াৰ দাম ৰাখিছোঁ 380,000 টকা নিগচিয়েবল আৰু গাড়িখন যদি আপুনি ফাইনেন্সত লয় তেনেহ'লে 2,182,000 ইমানমান ডাউন পে'মেণ্ট কৰিলে আপোনালোকক গাড়িখন আমি ফাইনেন্সত ওলাই দিব পাৰিম নেক্সট আমি আৰু এখন গাড়ী দেখাম সেইখন হৈছে ইক' মাৰুতি চুজুকি ইক' ভেন ইক' ভেন বৰ্তমান বহুত মাৰ্কেটত ডিমাণ্ড আছে 18ৰ মডেল 26,000 কিলোমিটাৰ ৰান কোম্পানীৰ টায়াৰ খতম হোৱা নাই এইটো টায়াৰ 26,000 কিলোমিটাৰ চলা গাড়ী হয় এখন গাড়ী একদম অৰিজিনেল কালাৰ বাম্পাৰটো বাম্পাৰ অৰিজিনেল বুলি ক'ব পাৰি গাড়ীখনৰ মই ইণ্টেৰিয়ৰটো আপোনালোকক এবাৰ দেখাই দিওঁ ইণ্টেৰিয়ৰটো এনেকুৱা হৈ আছে গাড়ী খুব ভাল কণ্ডিশ্যনত আছে আমাৰ ইয়াত যিবিলাক গাড়ী পাব 7-seater হয় এখন গাড়ী সকলোবিলাক ভাল গাড়ীয়ে পাব আমাৰ ইয়াত গাড়ীখনৰ আমি দাম ৰাখিছোঁ 4,25,000 টকা নিগচিয়েবল তাতে আপোনালোকক দাম দৰ অলপ মিলাই দিব পৰা যাব গাড়ীখন চাই লওক আৰু যদিহে আপোনাৰ পচন্দ হয় তেনেহ'লে আপোনালোক আহক স্ক্ৰীনত নম্বৰ দিয়া থাকিব আহক কথা পাতিম কথা পাতি ডাউন চাম মিলাম আৰু ফাইনেন্সত লওঁ বুলি ক'লে 1,50,000 টকা ডাউন পে'মেণ্ট কৰিলে আপোনালোকক গাড়ীখন আমি ওলাই দিব পাৰিম চ' আজিলৈ ইমানেই আমাৰ ইয়াত আৰু বহুত গাড়ী ষ্টক আছে সকলোবিলাক একেলগে দিয়াটো সম্ভৱ নহয় সেইকাৰণে মই এখন দুখনকৈ আপোনালোকক আপডেট কৰি থাকিম আপোনালোকৰ সহায় সহযোগিতা পালে আমি আগবাঢ়ি যোৱাৰ সুবিধা পাম চ' আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই